আজি উৰিয়ামঘাটত সংঘটিত হয় এক শোকাবহ পথ দুৰ্ঘটনা। তীব্ৰ বেগত অহা এখন ডাম্পাৰৰ খুন্দাত থিতাতে নিহত হয় উৰিয়ামঘাটৰ এগৰাকী ব্যৱসায়ী। উৰিয়ামঘাট বজাৰৰ পথ পাৰ হবলৈ লওঁতেই দৈয়াঙৰ পৰা হিল কঢ়ি হোৱা AS05AC1377 নম্বৰৰ ডাম্পাৰখনৰ খুন্দাত থিতাতে নিহত হয় ব্যক্তিজন। নিহত ব্যৱসায়ীজন সুভাষ জাত। ঘটনা সন্দৰ্ভত ডাম্পাৰ চালকজনক আটক কৰিছে আৰক্ষীয়ে। পুলিচৰ ফালৰ পৰা ইতিমধ্যে আমি যিজন চালক আছিলে তেওঁ কৰেক্ট কৰা হৈছে। আমাৰ ইনিচিয়েল ইনভেষ্টিগেশ্যন আমি গম পাইছোঁ যে তেওঁ মানে ৰেচ ড্ৰাইভিঙৰ নেগলিজেঞ্চ আছিলে তেওঁ, আৰু যিহেতু এটা স্পীড লিমিট ইয়াত হেৰি কৰা আছে। তাৰ কিছুমান ডাম্পাৰে যদিও মানি চলে, আমি আগতে ডাম্পাৰ এছিয়েশ্যনৰ লগত আমি মানে কেইবাৰ মিটিং কেইবালানো মিটিং হৈছিলে, বুজাই দিয়া হৈছিলে তেওঁলোকে এই ক্ষেত্ৰত। কিন্তু দেখা গৈছে যে কিছুমানে মানি নচলে, আজি হয়তো তেনেকুৱা ধৰণৰ এটা ৰেচ নেগলিজেঞ্চৰ কাৰণে এইটো হৈছে, ঘটনা হৈছে। এই ক্ষেত্ৰত আমি ইতিমধ্যে কৈছিলোঁ ড্ৰাইভাৰ হেৰি কৰা হৈছে, গাড়ীখন চিজ কৰা হৈছে আৰু যাতে ন্যায় পায় ভিক্টিমে, তাৰ বাবে উপযুক্ত আমি আইনী ব্যৱস্থা লওঁ। ধনশিৰিৰ পৰা ৰাকেশ কুমাৰ যাদৱ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। অভাৰলোডৰ ক্ষেত্ৰত আমি DTOৰ লগত সহযোগ সহযোগত DTO অফিচৰ সহযোগত আমাৰ ট্ৰেন্সপৰ্ট অফিচৰ ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচৰ সহযোগত আমি মাজতে চেকিং কৰা হৈছিলে আৰু মাজে মাজে আমি ইনকুৱেশ্যন দি পেলাই তেওঁলোকক হেৰি কৰা হয়। আমি যিহেতু অভাৰৱেইটটো আমি পুলিচৰ ফালৰ পৰা ডাইৰেক্টলি আমি কিছুমান ৱেইটৰ কথা থাকে, কিছুমান বিষয়ৰ কথা থাকে, বিশেষ কথা থাকে, গতিকে এইখিনি কথা আমি ডাইৰেক্টলি নাচাওঁ। কিন্তু আমি ধৰি পেলাই চিজ কৰি পেলাই তেওঁলোকক দিয়া হয়। কিন্তু বাকীখিনি মটৰ ভেহিকেলৰ যিখিনি আছে সেইখিনি আমি ৰেগুলাৰ চেকিং কৰি আছোঁ। বিশেষকৈ যোৱা 25 ডিচেম্বৰ পিছৰ পৰা আমি কণ্টিনিউৱাছ হেৰি কৰা আছিলে, ইয়াতে বিভিন্ন বেলেগ বেলেগ ঠাইত হেৰি কৰি থকা হয়, লগত যে কাগজ পাতি ঠিকে থাকে সেইখিনি কৰে। গতিকে এইখিনিত কিছুমান আৰু কৰিবলগীয়া আছে, এনেকুৱা নহয় যে আমি কাৰো কৰিবলগীয়া আছে, সেইখিনি আমি চাম আমাৰ যাতে এনেকুৱা ধৰণৰ দুৰ্ভাগ্যজনক ঘটনা আকৌ নহয়, তাৰ বাবে আমাৰ ফলত অসম। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।